বিশেষ চাগে ইমান ৰাতি কাপোৰবোৰ কেনেকৈও সামৰিছোঁ বাৰু ক'লৈ যাম হেৰি হৈছে ন ডাউট হৈ গৈছে ন আমি ক'লৈ যাম বাৰু ইমান ৰাতি হেৰি কৰিছোঁ মানে এটা বিশেষ কাৰণ আমি গৈ আছোঁ হাফ লং হাফ লং চ' সেইটো কাৰণে আমি কাপোৰ কানিবোৰ এনেকৈ ৰেডি কৰি লৈছোঁ বেগ পেকিং কৰিবৰ আছে আমাৰ দুয়োজনীৰে গোটেইবোৰে আৰু আমাৰ ফেমেলটো চবৰে কাপোৰ মই পেকিং কৰিব লাগিব চ' সেইটো কাৰণে মই কাপোৰবোৰ উলিয়াই আছোঁ কোনযোৰ ল'ম কোনযোৰ নল'ম চ' সেইটো কাৰণে চাই আছোঁ যাবিটি কাপোৰে এয়া লৈ ল'লোঁ মই গোটেইখিনি আৰু মোৰ কাপোৰ এতিয়া চিলেক্ট কৰিম কোনযোৰ পিন্ধিম বাৰু তাত লৈ সেইটো কাৰণে মই পাইছোঁ আৰু বোলকচোন মই মোৰ কাপোৰনো কি ল'ম তাকে চাওঁ ৰ'ব এইযোৰাটো পিন্ধি যাবলৈ নোৱাৰোঁ মই কে কাৰণটো চেফ মৰা নাই চ' সেইটো কাৰণে নোৱাৰোঁ বহুত বেছি লাম বহল হৈ বহল আছে চ' সেইটো কাৰণে মই এইযোৰ লৈ যাব লাগিব চাওঁচোন কি কি নিওঁ তাকেই আৰু ক'ৰবাত যোৱা বুলি ক'লে বহুত বেছি ভাল লাগি থাকে ন মনটো ইমান বেছি ভাল লাগে কিন্তু বেগ পেকিং কৰিবৰ কাৰণে যে ইমান বেছি এলাহ লাগে নহয় আৰু মানে ক'ত যে কি বস্তু ল'ব লাগে আৰু ছোৱালী মানুহৰ বিশেষকৈ একদম মানে জুৱেলৰীৰ পৰা একদম মানে পিন্ধা চব স সকলোখিনি এভ্ৰিথিং মানে লৈ যাব লাগে ছ' সেইটো কাৰণে বহুত বেছি অসুবিধা হৈ থাকে এইফালে দেখিছেনে মই ইয়াৰৰিং চিলেক্ট কৰি আছোঁ কোনযোৰ ল'ম কোন কোনযোৰ নল'ম সেইটো কাৰণে মোৰ মানে হেৰি লাগি যায় কনফিউজ লাগি যায় মানে কোনযোৰ পিন্ধিলে ভাল লাগিব চ' এই তাকেই আৰু আমাৰ ছোৱালীবিলাকত তেনেকুৱাই হয় মনবিলাক আৰু কোনযোৰ ল'ম কোনযোৰ নল'ম নহয় জানো বাৰু এইফালে আমাৰ যাবিতে মোক অলপমান হেল্প কৰি আছে কোনযোৰ ল'বা কোনযোৰ নল'বা আম্মাই এইযোৰ লোৱা সেইযোৰ লোৱা এনেকৈ কৰি আছে আৰু মই তাৰপাছত লৈছোঁ আৰু কোনযোৰ ল'ম বাৰু এনেও পিন্ধিলে দেখা পাবহে গমেই পাব আৰু ভিডিঅ'বোৰ আপোনালোকে ভিডিঅ'বোৰ চাই যাব আৰু লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আপোনালোকে একেবাৰেই নকৰে সেইটো কাৰণে মোৰ একদম মানে ভিডিঅ' কৰিবলৈ একদম মন নাযায় চ' সেইটো কাৰণে আপোনালোকৰ ছাপৰ্টখিনি চাপৰ্ট মেইন মেইন কথাটো হৈছে চাপৰ্ট কৰিলেহে মোৰ মন যাব ন ছাপৰ্ট কৰি যাওক মোৰ তেতিয়া মানে ভিডিঅ' বনাবলৈ মন যাব এনেইতো একদম বাৰে নাযায় একেবাৰে মন নাযায় ইমান দিন হ'ল ভিডিঅ' কৰি আছে চ' বনাবলৈকে মই ভিউজ নাহে ন চ' সেইটো কাৰণে একদম বেয়া লাগি যায় এইফালে মোৰ ইয়াৰৰিং চিলেক্ট কৰি হৈ গ'ল বাৰু এইফালে মই হেণ্ডবেগটোত ভৰাই কেনে লৈ আৰু এইফালে কেইটা টাইম হৈছে তিনিটা বিছ এইফালে মোৰ মুখখন চাওকচোন শোৱাৰ পৰা উঠি যে একেবাৰে মুখখন ফুলি আছে আৰু তাতে মোৰ হেৰি মুখখন বিষ হৈ আছিলে ন' সেইটো কাৰণে আৰু বেছি বিশেষ ফুলা ফুলা লাগি আছে এইফালে এতিয়া চা তিনিটা বিছত মই উঠি গ'লো এইফালে দাঁত ব্ৰাছ কৰি মেলি লওঁ ব'লকচোন এয়া মই ৰেডি হৈ গ'লোঁ ৰাতিপুৱা গাড়ীও আহি গ'ল এয়া গাড়ীৰ ভিতৰত আমি বহি গ'লোঁ বেটী আৰু মই আৰু আম্মা আছে লগত আৰু মোৰ কাকা বৌ যাব চ' ভতিজা দুটা যাব চ' এয়াই আমাৰ ফেমিলি হয় চ' সেইটো কাৰণে আমি গোটেইখিনি ওলাই গ'লোঁ এতিয়া আমাৰ ছামাৰ ভেকেশ্যন চলি আছে ন সেইটো কাৰণে আমি চববোৰ একেলগে আহিলে ইমান বেছি ভাল লাগে নহয় ফেমিলিৰ লগত আহিলে সঁচাকৈ বহুত বেছি ভাল লাগে চ' সেইটো কাৰণে আমিও বহুত একো খোৱা আমি যেন তেনে ইয়াতে ৰুটি খাই মেলি ল'লোঁ আৰু এইফালে আমাৰ ট্ৰেইন আহি গ'ল আমি এতিয়া দৌৰি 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 গৈ আছোঁ এইফালে ট্ৰেইনত উঠিবৰ কাৰণে তাহাঁতে খাই ল'লে চ' সেইটো কাৰণে ময়ো ভাবিলোঁ ময়ো খাই দিওঁ একেলগে এয়া খাই ল'লে যদি মই ৰ'ব পৰা নাই এইফালে বুট ভাজা লৈ ল'লোঁ এনেকৈ গোটেইখিনি পিঁয়াজ চিয়াজ ওপৰত দিয়া হৈ আছে ময়ে খাই লওঁ মিলি লওঁ আৰু এইফালে হিজৰা কেইজনী চাওকচোন এয়া পইচা বিচাৰি আছে এয়া চাওকচোন সিহঁতৰ মানে ক'তো শান্তি নাই মানে যোৱাৰ মানে সিহঁত থাকিবই য'তে নহওক মানে থাকিবই থাকিব আৰু ষ্টেচনত নামি আহি লৈ এই ষ্টেচনটো ইমান বেছি ধুনীয়া নাই হাপলং বুলি ক'লে ক'বলৈ গ'লে মানে ফ্ৰুটছৰ ফুলটো হেৰি হয় আনাৰস আৰু নাচপতি এই দুটাৰে মেইন আৰু এটা কলত কিমান বেছি গম পাইছেনে বাৰু পঞ্চাছ টকা এইফালে পাহাৰীয়া কলনো কিন্তু মিঠা নাই একদম কম আছে আৰু এইফালে আমাৰ গাড়ী ৰৈ আছে আমি গাড়ীত উঠি কেনে এতিয়া এইফালে আমি পাইগলীৰ হোটেল এইফালে আমাৰ বেগ চে বেগ চেখিনি নমাই কিনে আছে আৰু এইফালে আমি যোনখন হ'টো হৈছে ব্লেক ৰেগ এইফালে আপোনালোকো আহিব পাৰে চ' সেইটো কাৰণে আমি ৰুমত বহিকেনে আমি আড্ডা দি আছোঁ আজি যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে এতিয়া লাইক এটা কৰিও আজিলৈহে বাই